সভাত প্ৰৱেশ কৰে দৈত্য ৰাজয়ে পদ ভৰে বসুমতী কম্পে থৰা হিমতে পাইলা গয়া সভাৰ ভিতৰয়ে ৰাম হৰি ৰাম হৰি মোলা সৰ্ব জনয়ে। সেনাপতি বীৰেন্দ্ৰ খুৰ দিয়া মোক ৰাজ্যৰ সংবাদ। কোৱা সেনাপতি, কৰিছেনে বজাই মোৰ গুণগান? কৰে নেকি কোনোবাই বিদ্ৰোহ আচৰণ? দৈত্যৰাজ সকলো পদাই গাইছে আপোনাৰ গুণগান। আদেশ পালন কৰি আপোনাৰ প্ৰজা আগৰে তেজিছে বিষ্ণু পূজা। নিতাই ভজে মাথো আপোনাৰ চৰণ। সন্তুষ্ট হলো সেনাপতি, তথাপি মোৰ পৰা নহয় শান্ত। দৈত্যবৈৰী দেৱতাৰ বিৰুদ্ধে জাগে মনত ৰণৰ হেঁপাহ অতিকে দুৰ্বল। দৈত্যৰাজ এই বীৰেন্দ্ৰ খুৰেও শয়ন সপোনে লৈ ফুৰিছে হেঁপাহ স্বৰ্গ জয়ৰ। দৈত্যৰাজ লাগে মাত্ৰ আপোনাৰ আদেশ, নিমিষতে ধ্বংস কৰিম দেৱতাৰ আদেশ। কিন্তু পিতা, স্বৰ্গৰ দেৱৰাজ মহাবজ্ৰধাৰী কেনেকৈ কৰিব ৰণ দেৱতাৰ লগত? ৰাক্ষসী কাপুৰুষৰ বচন নকৰিবি উচ্চাৰণ। যি দেৱতাই দৈত্যকুলক অসভ্য অৰাজ্য বৰ বৰ বুলি কৰে নিন্দা, যি দেৱতাই পিতৃ পিতামহক হত্যা কৰি প্ৰতিশোধৰ অগ্নি জ্বলালে দুৰ্বল, তেনে দেৱতাৰ লগত আমি কি নকৰিম সংগ্ৰাম? পিতা, ভুল বুজিছে আপুনি মোক। দৈত্যৰ ৰক্ত মোৰ শৰীৰত আছে প্ৰবাহিত হৈ, প্ৰতিশোধৰ অগ্নি মোৰ হৃদয়টো জ্বলি আছে ডাউ ডাউকৈ। তথাপি পিতা, যদি মোৰ বচনে আপোনাক দিলে দুখ, তেন্তে অধম পুত্ৰ বুলি ক্ষমিব মোক। উঠা মোৰ পুত্ৰ ৰক্ষজিত, জানো মই তোমাক ভালদৰে। তুমি মোৰ সপোন, তুমি ভৱিষ্যত দৈত্যকুলৰ। তোমাৰ বচনে সন্ধান দিলে মোক অন্য পথৰ। হয় যদি ইন্দ্ৰবজ্ৰপাণি, ময়ো কৰিম তপ দেৱ সুৰপাণি। লাভ কৰি অজেয়বন আক্ৰমণ কৰিম দেৱেন্দ্ৰৰ অমৰাৱতী। পুত্ৰ আৰু সেনাপতি, তোমালোকে কৰিবা অপেক্ষা, যাওঁ মই সুৰপাণি তপস্যাৰ হেতু। আপোনাৰ আগমনলৈ আমি কৰিম অপেক্ষা। তেন্তে পুত্ৰ আৰু সেনাপতি, মই কৰো যাত্ৰা তপস্যাৰ হেতু। ভাল দৈত্যৰাজ। হৰ হৰ মহাদেৱ, হৰ হৰ মহাদেৱ।
ব'লা সেনাপতি আমিও যাওঁ নিজ কৰ্তব্য ব'লা কুমাৰ